Hello everyone, welcome to SHARPY classes. So, ami last class at pohi asilo units and measurements chapter to. Okay? So, units and measurements chapter to ami kiki ulia bohi kisilo dimensional formula. Okay? Keneke physical quantity etar dimensional formula analysis or theory tumaloke eta derivation koriba. Thik ase? Keneke tumar eta expression dimensional analysis or theory tumaloke ulia bohi hikiba. So, এইখিনি বিষয় আমি লাস্ট ক্লাছত স্টাডি কৰিছিলো ওকে সো আজিৰ ক্লাছত আমি স্টাডি কৰিম এটা অতি ইন্টাৰেষ্টিং টপিক এই চেপ্টাৰটোৰ আৰু সেই টপিকটো হৈছে এৰৰ এনালাইসিস ওকে ইউনিটস এন্ড মেজাৰমেন্টছৰ এটা ইন্টাৰেষ্টিং টপিক আজি আমি স্টাডি কৰিবলৈ গৈ আছো সেইটো হৈছে এৰৰ এনালাইসিস ওকে সো এৰৰ কাক কয় যে মেজাৰমেন্ট এটা লৈছা মেজাৰমেন্টটো লওঁতে কেতিয়াবা তোমাৰ ভুল হ'ব পাৰে সো সেই ভুলখিনিকে কি বুলি কয় এৰৰ হয় না সিম্পল ল্যাঙ্গুৱেজ এতিয়া আটাইতকৈ ইন্টাৰেষ্টিং কথাটো কি জানানে তুমি কেতিয়াও এটা মেজারমেন্ট 100% absolutely correct কে তুমি লব নোৱাৰা কেতিয়াও এটা বস্তু তুমি পারফেক্টলি মেজার কৰিব নোৱাৰা কিয় কাৰণ তুমি জিপাত স্কেল লৈ পেলাই বস্তু এটা জুখিবা সেই স্কেল পাতৰ লিমিট থাকিব না সাপোজ মোৰে ঘড়ীটো এই ঘড়ীটোৱে মিনিমাম কিমান জুখিব পাৰে মিনিমাম 1 সেকেন্ড 1 সেকেন্ডতকৈ কম কি জুখিব নোৱাৰে 10 সেকেন্ড 12 সেকেন্ড 1 ঘন্টা 2 ঘন্টা কি জুখিব পাৰে কিন্তু মিনিমাম কিমান জুখিব পাৰে মিনিমাম কি 1 সেকেন্ড হে পাৰে এতিয়া তুমি যদি আধা সেকেন্ড মেজার কৰিব লগিয়া হয় হাফ সেকেন্ড তুমি কি কৰিবা তুমি তো গেস কৰিব লাগিব না এইটো হাফ সেকেন্ড বুলি তো ভুলটো হেকিনতে আহি যাব গম পাইছানে সো হেতু কাৰণে পৃথিৱীত কেতিয়াও এটা মেজারমেন্ট 100% শুদ্ধকে লব নোৱাৰে সো মেজারমেন্ট লব যাওঁতে ভুল হ'বই ওকে মানুহ মাত্ৰই ভুল কোৱা হয় মানুহ মাত্ৰই ভুল সো মেজারমেন্ট কৰিবলৈ যাওঁতে ভুলটো হ'বই সো ভুল হওঁতে তোমাৰ সেই ভুলটো কিমান হ'ল মেজারমেন্ট এটা তোমাৰ টোটাল এৰৰ কিমান হ'ল হেতু কেনেকৈ উলিয়াম ওকে সেইখিনি বিষয় আমি আজি ক্লাছত স্টাডি কৰিম ঠিক আছে সো সকলোৱে পেন পেপাৰ লৈ ৰেডি হোৱা এটা অতি ইন্টাৰেষ্টিং ক্লাছ হ'বলৈ গৈ আছে আৰু ইউনিটছ এন্ড মেজাৰমেন্টছৰ তোমাৰ এই টপিকটো হৈছে আটাইতকৈ টান টপিক এই চেপ্টাৰটোৰ ওকে আৰু তোমালোকে শুনি ভাল পাবা যে এই টপিকটোৰ পৰা লাষ্ট তোমাৰ জেডাব্লিউ নিট ওকে তাৰ প্ৰবলেম আহিছে ম্যাথমেটিক্যাল প্ৰবলেম আহিছে ওকে সব এন্ট্ৰেন্স আমাৰ যিবিলাক ষ্টেট লেভেল এন্ট্ৰেন্স হয় সিইউটি ওকে এগ্ৰিকালচাৰ এন্ট্ৰেন্স সো এই এন্ট্ৰেন্স বিলাকতো এৰৰছৰ ওপৰত কোৱেশ্চন আহিয়ে থাকে সো আমি আজি শিকিম কাৰ বিষয়ে যে এৰৰ এনালাইসিসৰ আজি শিকিম ক্যালকুলেশন অফ এৰৰ কেনেকৈ ক্যালকুলেট কৰে এবসলিউট এৰৰ ৰিলেটিভ এৰৰ পার্সেন্টেজ এৰৰ ওকে আৰু এটা আমি ইন্টাৰেষ্টিং টপিক পঢ়িম ইয়াৰ লগতে কম্বিনেশন অফ এৰৰ ওকে ইয়াৰ লগতে আমি আৰু এটা স্টাডি কৰিম কম্বিনেশন অফ এৰৰ বিষয়ে যেতিয়া এৰৰ বিলাক কম্বাইন কৰিব লাগিব তেতিয়া টোটাল এৰৰটো উলিওৱাৰ টেকনিক কি ওকে যেতিয়া এৰৰ কম্বাইন হ'ব ওকে সাপোজ তুমি এৰিয়া উলিয়াব বিচাৰিছা এৰিয়া অফ এ ৰেক্টেংগল এটা এৰিয়া মানে কি লেংথ ইনটু ব্ৰেথ সো তোমাৰ লেংথ মেজারমেন্ট কৰোতেও ভুল হ'ল ব্ৰেথ মেজারমেন্ট কৰোতেও সাপোজ অলপ ভুল হ'ল তেতিয়ালে এৰিয়া মেজারমেন্ট কৰোতে ভুলটো কিমান হ'ব সো কেনেকৈ কম্বাইন কৰিম কাৰণ আমি জানো এৰিয়া ইকুৱেল টু লেংথ ইনটু ব্ৰেথ ওকে সো এই সম্পৰ্কে আমি স্টাডি কৰিম আজি সো জলদি তোমাৰ লগৰ ফ্ৰেন্ডছ বিলাকৰ লগত আজিৰ সেশনটো শেয়াৰ কৰা ওকে এন্ড পেন পেপাৰ লৈ ৰেডি হোৱা ওকে সো মই মোৰ চিনাকি দিছো আই এম দীপজ্যোতি শইকীয়া আৰু তোমালোকক মই পঢ়াই আছো শাৰ্পি ক্লাছৰ ফালৰ পৰা ফিজিক্স ওকে ফাৰ্স্ট ইয়াৰৰ ফিজিক্স আৰু আজি আমাৰ টপিক হৈছে ইউনিটছ এন্ড মেজাৰমেন্ট চেপ্টাৰৰ এৰৰ এনালাইসিস আৰু কম্বিনেশন অফ এৰৰ্ছ আৰু ইয়াৰ পৰা কৰিম আমি দুটামান ইন্টাৰেষ্টিং মজা ম্যাথমেটিক্যাল প্ৰবলেম ওকে সো সকলো ৰেডি হোৱা হেল্ল এভৰিৱান ওকে হাই ওকে ঠিক আছে সো লেটস বিগিন দ্য ক্লাছ সো ফাৰ্স্ট এৰৰ এনালাইসিসত মই কি কৈছো চোৱা নো মেজাৰমেন্ট ইজ পাৰফেক্ট every instrument can measure up to a certain accuracy মই যেটো অলপ আগত কলো ওকে ভৌতিক ৰাশি এটাৰ জোখ কেতিয়াও সম্পূৰ্ণ শুদ্ধকৈ লব নোৱাৰি ওকে ফিজিক্যাল কোয়ান্টিটি তুমি কেতিয়াও 100% শুদ্ধকৈ জুখিব নোৱাৰা কাৰণ প্ৰতিটো মাপক স্কেলৰ সীমাবদ্ধতা আছে there is always a limitation in every scale তুমি জি স্কেলে লুকুৱা জি স্কেলে তুমি নুলুৱা কিয় ওকে সাপোজ তোমালোকে ঘৰত লেংথ জুখিবলৈ জিপাত স্কেল সৰুৰে পৰা ইউজ কৰি আহিছা হি মিনিমাম কিমান জুখিব পাৰে 1 মিলিমিটাৰ হে জুখিব পাৰে 1 সেন্টিমিটাৰ 2 সেন্টিমিটাৰ 10 সেন্টিমিটাৰ কি জুখিব পাৰিব মিনিমাম কিমান জুখিব পাৰে 1 মিলিমিটাৰ না সো 1 মিলিমিটাৰতকৈ কম কিটো কি শুদ্ধকৈ জুখিব নোৱাৰে হয় না নহয় সো 1 মিলিমিটাৰতকৈ যদি কম জুখিবলৈ হয় বলে 0.2 মিলিমিটাৰ জুখি উলিবা তুমি তোমাৰ স্কেল পাতে কেনেকৈ মেজার কৰিবা আহি যাব না হেকিনতে ভুল ওকে সো সেই ভুলখিনিক আমি লৈ পেলাই কেনেদৰে আমি ফিজিক্যাল কোয়ান্টিটিটো উপস্থাপন কৰিম কেনেকৈ হাউ টু এক্সপ্ৰেছ the physical quantity okay taking the errors
এৰৰখিনি লৈ পেলাই কেনেকৈ আমি তাক উপস্থাপন কৰিম চ' সেইখিনি বস্তু আমি আজি পঢ়িম চ' ইয়াত আমি পঢ়িব লাগিব লঘিষ্ঠ মাপৰ বিষয়ে লিষ্ট কাউণ্ট কাক কয় লিষ্ট কাউণ্ট কাক কয় দ্য স্মলেষ্ট মেজাৰমেণ্ট ডেট কেন বি মেজাৰ্ড একিউৰেটলি বাই ইনষ্ট্ৰুমেণ্ট ইজ কল ইটছ লিষ্ট কাউণ্ট কোনো এটা মাপক স্কেলে সম্পূৰ্ণ শুদ্ধকৈ জুখিব পৰা নিম্নতম মানক কি বুলি কোৱা হয় স্কেল পাতৰ লঘিষ্ঠ লেখ মই অলপ আগত যিটো ক'লো তোমালোকৰ ঘড়ীটোৱেতো তোমাৰ এই যিটো এনালগ ৱাটছ যিটো এনালগ ৱাটছ তোমালোকে ইউজ কৰি আছা ই 1 ছেকেণ্ডতকেতো তোমালোকে কম জুখিব নোৱাৰিবা চ' ইয়াৰ লঘিষ্ঠ মাপ বা ইয়াৰ তোমাৰ লিষ্ট কাউণ্টৰ ভেলুটো কিমান 1 ছেকেণ্ড বুজি পাইছা ঠিক তেনেকৈ আমি কেইটামান ইনষ্ট্ৰুমেণ্টৰ বিষয়ে চাওঁ আহা আৰু তাৰ লিষ্ট কাউণ্ট কিমান হ'ব সেই সম্পৰ্কে আমি ষ্টাডি কৰোঁ আহা চ' মিলিমিটাৰ স্কেল মানে কি তোমালোকে সৰুৰ পৰা জিপাত স্কেল লেংথ জুখিবলৈ ইউজ কৰি আহিছা সেই স্কেল পাতক কি বুলি কৈছে মিলিমিটাৰ স্কেল আৰু মিলিমিটাৰ স্কেল জিপাত এই পাত স্কেল ওকে এই জিপাত স্কেল ঠিক আছে এই পাত স্কেল ওকে এই স্কেল পাতে চোৱাচোন এই স্কেল পাতে মিনিমাম কিমান জুখিব পাৰে এইখিনি পাই এইখিনি 1 সেন্টিমিটাৰ মিনিমাম কিমান জুখিব পাৰে 1 মিলিমিটাৰতকৈ কম সি জুখিব নোৱাৰে না 1 মিলিমিটাৰতকৈ কম এই স্কেল পাতে জুখিব নোৱাৰে চ' 1 মিলিমিটাৰতকৈ কম জুখিবলৈ যাওঁতে তোমাৰ ভুল হৈ যাব না বুজি পাইছা চ' ইয়াৰ লিষ্ট কাউণ্টটো কিমান 1 মিলিমিটাৰ ভাৰ্নিয়াৰ কেলিপাৰ্ছ ওকে লেংথ জুখিবলৈ ডায়ামিটাৰ জুখিবলৈ তোমালোকে এপাত নতুন স্কেল পাবা দুপাত নতুন স্কেল পাবা তোমালোকৰ প্ৰেক্টিকেল আছে ক্লাছ 11ত ওকে এপাত হৈছে তোমাৰ ভাৰ্নিয়াৰ কেলিপাৰ্ছ আৰু এটা হৈছে তোমাৰ স্ক্ৰু গজ ভাৰ্নিয়াৰ কেলিপাৰ্ছে মিনিমাম কিমান জুখিব পাৰে 0.1 মিলিমিটাৰ দেখিছানে মিলিমিটাৰ স্কেল পাত তোমালোকে জিপাত ইউজ কৰা সি 1 মিলিমিটাৰ মিনিমাম জুখিব পাৰে আৰু ই জুখিব পাৰে 0.1 মিলিমিটাৰ ওকে চ' স্ক্ৰু গজে কিমান পাৰে স্ক্ৰু গজ ডিভাইচটোৱে 0.01 মিলিমিটাৰলৈকে জুখিব পাৰে ওকে একিউৰেটলি জুখিব পাৰে সি 0.01 মিলিমিটাৰ তাতকৈ সৰু খালি জুখিব নোৱাৰে সি ঠিক আছে চ' নৰ্মেল এনালগ ৱাটছ এইটো তোমালোকে কোৱা কমেণ্ট বক্সত কোৱা তোমাৰ নৰ্মেল এনালগ ৱাট মই জাষ্ট ক'লোঁ নৰ্মেল যিটো আমাৰ এনালগ ৱাটছ ডিজিটেল ৱাটছৰ কথা কোৱা নাই ওকে যিটো ঘড়ী আমি ডিজিটেল লাইফত ইউজ কৰি আছোঁ আমাৰ চ' সেই ঘড়ীটোৱে মিনিমাম কিমান জুখিব পাৰে শুদ্ধকৈ কোৱা মই জাষ্ট ক'লোঁ তোমালোকক য়েছ এনিৱান 1 ছেকেণ্ড ওকে মৌ কুঁহিয়ে দিছা বৰ ধুনীয়া নাম 1 ছেকেণ্ড ওকে 1 ছেকেণ্ড ওকে মই সেইটো কাৰণে জাষ্ট গেপ এই থৈ গৈছিল তাতে ষ্টপ ৱাটছ তোমালোকৰ যিটো মোবাইলৰ ষ্টপ ৱাটছ না সি 0.1 ছেকেণ্ডলৈকে পাৰে ওকে কিছুমানেতো 0.01 ছেকেণ্ডলৈকে পাৰে ওকে চ' থাৰ্মোমিটাৰডালে কিমান পাৰে 1 ডিগ্ৰী চেলচিয়াছ 2 ডিগ্ৰী চেলচিয়াছ 0.1 ডিগ্ৰী চেলচিয়াছ একিউৰেটলি তোমাৰ মেজাৰ কৰিব নোৱাৰা যিডাল থাৰ্মোমিটাৰ তোমালোকে স্কুলত দেখিছা বা ডক্টৰসকলে যিডাল থাৰ্মোমিটাৰ ইউজ কৰে সি মিনিমাম কিমান জুখিব পাৰে 1 ডিগ্ৰী চেলচিয়াছ আজিকালি বহুত তোমাৰ একিউৰেটলি প্ৰিচাইজলি জুখিব পৰা তোমাৰ থাৰ্মোমিটাৰ আহি গ'ল ওকে জাষ্ট নৰ্মেল এডাল থাৰ্মোমিটাৰৰ কথা কৈছোঁ যিডাল তোমালোকে দেখি থাকা সি মিনিমাম শুদ্ধকৈ 1 ডিগ্ৰী চেলচিয়াছে জুখিব পাৰে 1 ডিগ্ৰী চেলচিয়াছতকৈ সৰু ঘৰ এটা নাথাকে আৰু বুজি পাইছা লিষ্ট কাউণ্টটো বুজি পাইছা নহয় বাৰু মিনিমাম যিটো সি শুদ্ধকৈ জুখিব পাৰে যিকোনো এপাত স্কেলে লেংথ জোখা স্কেলেই হওক ওকে তোমাৰ কাৰেণ্ট জোখা এমিটাৰেই হওক বা তোমাৰ টেম্পাৰেচাৰ জোখা তোমাৰ থাৰ্মোমিটাৰেই হওক মিনিমাম যিমান সি শুদ্ধকৈ জুখিব পাৰে তাকে কি বুলি কয় লিষ্ট কাউণ্ট আৰু আমাৰ যিপাত স্কেল আমি ডে টু ডে লাইফত লেংথ জুখিবলৈ ইউজ কৰোঁ তাৰ আটাইতকৈ যিটো সৰু ঘৰ সেই সৰু ঘৰটো কিমান 1 মিলিমিটাৰ চাবাচোন চ' 1 মিলিমিটাৰতকৈ সি কম জুখিব নোৱাৰে আৰু শুদ্ধকৈ সেইটো কাৰণে তাৰ লিষ্ট কাউণ্টটো কিমান 1 মিলিমিটাৰ লিষ্ট মানে সবচে কম যিটো কাউণ্ট কৰিব পাৰে সি একিউৰেটলি ওকে চ' নেক্সট ক্লাছিফিকেশ্যন অফ এৰৰবিলাকৰ ক্লাছিফিকেশ্যন কি আছে চিষ্টেমেটিক এৰৰ মানে চিষ্টেমত হোৱা যিবিলাক তোমাৰ ভুল ওকে যান্ত্ৰিক ভুল বুলি আমি কওঁ মেকানিকেল এৰৰ্ছ বুলি কয় কেতিয়াবা চ' এইটো ইনষ্ট্ৰুমেণ্ট এৰৰ নেক্সট তোমাৰ চেঞ্জ ইন টেম্পাৰেচাৰ প্ৰেছাৰ হিউমিডিটি এয়াৰ ৰেজিষ্টেঞ্চ এইবিলাকৰ কাৰণে এৰৰ আহিব পাৰে ফৰ এক্সাম্পল তোমাৰ ইনষ্ট্ৰুমেণ্টেল এৰৰ কাক কয় ছাপ'জ তোমালোকে তোমাৰ ৱেইটটো জুখিছা এটা ৱেইট জুখোতে নিজৰ মাছটো জুখোতে এটা মেচিন এটা থাকে নহয় চ' মেচিনটোৰ কাটাটো সদায় ক'ৰ পৰা ষ্টাৰ্ট হ'ব লাগিব 0ৰ পৰা না কিন্তু কিছুমান মেচিন চাবাচোন 0ৰ পৰা ষ্টাৰ্ট নহয় 0ৰ পৰা এঘৰ দুঘৰ আগবাঢ়ি থাকে বা সি 0ত নাথাকি পেলাই 0তকৈ পিছ পৰি থাকে ওকে চ' 0তকৈ যদি সি এঘৰ পিছ পৰি আছে আৰু সি যদি তোমাৰ 5 কেজি মেজাৰমেণ্ট দেখুৱাইছে তাৰ মিনিংটো কি সিটো 6 কেজি হৈ আছে না কাৰণ সিটো এটা দাগ পিছৰ পৰা উঠিছে চ' সেই এৰৰটো কওঁ আমি জিৰ' এৰৰ চ' জিৰ' এৰৰটো দুটা টাইপৰ থাকিব পাৰে পজিটিভ এৰৰ আৰু নিগেটিভ এৰৰ ওকে চ' ইনষ্ট্ৰুমেণ্টেল এৰৰৰ টাইপ এটা হৈছে তোমাৰ জিৰ' এৰৰ যদি কাটাটো 0ৰ পৰা ষ্টাৰ্ট নহয় ওকে সেইখিনিতে ভুল হৈ যাব না মেজাৰমেণ্ট লওঁতে আমাৰ নেক্সট তোমাৰ চেঞ্জ ইন টেম্পাৰেচাৰ কিছুমান ছাপ'জ তুমি ৰেজিষ্টেঞ্চ জুখিছা এতিয়া ৰেজিষ্টেঞ্চ জুখোতে যদি টেম্পাৰেচাৰ চেঞ্জ হৈ যায় ৰেজিষ্টেঞ্চেই চেঞ্জ হৈ যাব না ওকে চ' তেনেকুৱাত ভুল আহি যাব
নেক্সট তোমাৰ সাপোজ এয়াৰ ৰেজিষ্টেন্স মানে কি সাপোজ তুমি এই সোণাৰী বিলাকৰ ওচৰলৈ যাওঁতে চাবাচোন তোমাৰ সোণ যেতিয়া জোখে না সোণ জোখোতে চাবা একদম গ্লাছৰ বক্স এটাৰ ভিতৰত ভৰাই পেলাই জোখে 10 গ্ৰাম 12 গ্ৰাম 1 গ্ৰাম 2 গ্ৰাম মিজাৰ কৰিবলগীয়া হয় না যদি বতাহ আহি যায় তেতিয়া তোমাৰ আমি জুখি থকা তুলাচনীখনত দগা পাল্লাখনত কি কৰিব বতাহে খেলিমেলি কৰিব না সো সেইবিলাকত ভুল আহি যাব মানে ভুল হ'বই তোমাৰ 100% একুৰেটলি তুমি কোনো ফিজিক্যাল কোৱান্টিটি জুখিব নোৱাৰা ওকে সো নেক্সট প্যাৰালেক্স এৰৰ মানে কি প্যাৰালেক্সটো বৰ ইন্টাৰেষ্টিং তুমি এটো চাব এটো আঙুলিটো ললা আঙুলিটো লৈ পেলাই খো চকুটো মুদি দিবা আঙুলিটো এটো জায়গা দেখিছা তাৰপিছত খো চকু মেলি পেলাই বাও চকু মুদি দিবা আঙুলিটো শিফট কৰিব নিজৰ পজিশনটো মন কৰিবাচোন তেনেকুৱা দেখিছানে বাৰু তোমালোকে ওকে সো ইয়াতে কি হয় তোমাৰ হেতুকে প্যাৰালেক্স বুলি কয় ওকে লম্বনৰ ভুল বুলি কয় অসমীয়াত লম্বনৰ ভুল সাপোজ তোমাৰ ঘড়ী চাবলৈ পঠিয়ালে মায়ে তোমাক যে কেইটা বাইছে চাচোন এটা ঘড়ী চাওঁতে তুমি কি কৰিব লাগিব ঘড়ীটো চাওঁতে মই একদম কাটাটো পাৰপেন্ডিকুলাৰলি চাব লাগিব না একদম উলম্বভাৱে চাব লাগিব যদি মই 12টা বাজুতে বোলে 12টা বাজি আছে কিন্তু মই চাইছো ঘড়ীটো এনেকে সো কাটা গৈ পেলাই 12 বাজি 1 মিনিটত মই দেখিম না ওকে বা মই বোলে 12টা বজাত এনেকে চাব লাগিব পাৰপেন্ডিকুলাৰলি চাইছো বোলে মই এনেকে সো সেই 11টা বাজি 55 মিনিট বা 56 মিনিটত মোৰ কাটাডাল দেখিম না ভুল আহি যাব সেইখিনতে সো মেজাৰমেন্ট লওঁতে সাৱধান যিকোনো ধৰণে ভুল আহিব পাৰে মুঠতে ভুল আহিবই ওকে সো তুমি কিমান কেয়াৰফুলি মেজাৰমেন্টটো লৈছা তাৰ ওপৰত ডিপেন্ড কৰিব তুমি কিমান শুদ্ধকে মাপন কৰিব জানিছা ঠিক আছে সো প্যাৰালেক্স এৰৰটো হৈছে এটো ইট অকাৰ্স when wait মোৰ শব্দটো ভুল হৈ আছে it occurs when an observer's eye is not aligned with the measurement scale পাতৰ লগত একদম aligned হৈ থাকিব লাগিব আৰু মেজাৰমেন্ট লওঁতে সদায় তোমালোকে কাটাটোৰ লগত একদম 90 ডিগ্ৰীত লবা মেজাৰমেন্টটো ওকে তেতিয়া ইফাল খিপাল নহয় একদম জায়গাত পৰিব ওকে সো নেক্সট random error দেখিছানে random error কাৰণ বিলাক unknown যিকোনো তুমি গমেই নাপাবা ক'ত ভুল হৈ গ'ল ওকে তুমি গমেই নাপাবা সাপোজ তুমি কিবা এটা বস্তুৰ ফ্ৰিকুৱেন্সি ভাইব্ৰেচন জুখিবলৈ বিচাৰিছা কাখেদি পাৰ হৈ গ'ল বোলে ট্ৰাক এখন ওকে বিল্ডিঙত ভাইব্ৰেচন আহি গৈছে সো তুমি লোৱা মেজাৰমেন্টটো কি খেলিমেলি কৰি দিব পাৰে ওকে সো যিকোনো কজ যেটো তুমি unknown কজ বুলি ক'ব পাৰা unknown কজ এটাৰ কাৰণে যেটো এৰৰ আহিছে তাকে আমি কি বুলি কওঁ random error যাদৃচ্ছিক ভুল বা যাদৃচ্ছিক ত্ৰুটি যিকোনো ধৰণে তোমাৰ ভুল হ'ব পাৰে so the random errors can be minimized by repeating the observation a large number of times and taking the arithmetic mean of the all observations খেলটো বুজি পালা নে কি কৈছে সাপোজ মই তোমালোক কল যে পেনটো কিমান দীঘল এই পেনটোৰ লেংথটো বিচাৰ কৰিব লাগে তোমালোকে এটাই মেজাৰমেন্ট কৰি পালা বোলে 5 সেন্টিমিটাৰ এটাই পালা বোলে 5.5 সেন্টিমিটাৰ এটাই পালা বোলে 4.5 সেন্টিমিটাৰ এটাই পালে বোলে তোমাৰ 5.6 সেন্টিমিটাৰ সো পেনটোৰ মেজাৰমেন্ট কিমান মই কাৰ ভ্যালুটো শুদ্ধকে লম এতিয়া কোনটো ভ্যালু মই শুদ্ধ বুলি জানিম সো কি কৰিম মেজাৰমেন্টটো মই শুদ্ধকে লবলৈ হলে মই ইয়াক এবাৰ নহয় দুবাৰ নহয় 10 বাৰ নহয় 100 বাৰ তুমি তাক মেজাৰমেন্ট কৰা মেজাৰমেন্ট কৰি পেলাই প্ৰতিটো ডাটা তুমি লিখি যোৱা তুমি প্ৰথমবাৰ মেজাৰমেন্ট কৰোতে পালো বোলে ইমান আকৌ মেজাৰমেন্ট কৰিলো ইমান পালো বোলে অকমান খেলিমেলি ওকে আকৌ মেজাৰমেন্ট কৰিছো অলপ ইমান পালো গুটে গিটাৰে তুমি মিনটো লোৱা গড়টো লোৱা বুজি পাইছানে তেতিয়া ভুল হোৱাৰ চান্সটো কমি যাব ওকে সো তাকে আমি কি বুলি কম তেতিয়া মিন ভ্যালু বুলি কম ওকে এ মিন ওকে সো এ মিন মানে কি সাপোজ কোনোবাই জুখি পালা বোলে a1 সেন্টিমিটাৰ কোনোবাই পালা বোলে a2 কোনোবাই পালা বোলে a3 ওকে আমি বহুত বাৰ ডেৰিভেশন ললো বহুত বাৰ আমি অবজাৰভেশন লৈ পেলাই আমি কি কৰিলো বোলে n টা অবজাৰভেশন ললো সো ডিভাইড বাই কি হৈ গল n যদি তিনিবাৰ জুখিছা এবাৰ দুবাৰ তিনিবাৰ জুখি পোৱা ভ্যালু ডিভাইড বাই 3 যদি 10 বাৰ জুখিছা 10 বাৰ জুখি পোৱা ভ্যালু ডিভাইড বাই 10 ওকে মুঠতে যিমান বেছিকে তুমি তাক অবজাৰভেশন ভ্যালু লবা কনসিডাৰ কৰিবা হিমানে ভুলটো কমি আহি থাকিব ওকে সো হেতু কাৰণে কৈছে যে ইট ক্যান বি মিনিমাইজ বাই কেনেকে কমাব পাৰি এৰৰটো ৰিপিটিং দা অবজাৰভেশন এ লাৰ্জ নাম্বাৰ অফ টাইমস ৰিপিট কৰি তুমি বহুত বাৰ অবজাৰভেশনটো লোৱা ঠিক আছে সো ফৰ এক্সাম্পল তুমি সাপোজ টাইম পিৰিয়ড দিলাছা টাইম পিৰিয়ড মানে কি বলে পেন্ডুলাম এটা আছে পেন্ডুলামটো আছে কি এনেকে গৈ পেলাই ইয়ালৈ আহিবলৈ কিমান টাইম লাগিব এটা কমপ্লিট অসিলেশন কৰিবলৈ কিমান টাইম লাগিব সো পেন্ডুলামটো যদি তুমি ইয়াৰ পৰা ষ্টাৰ্ট কৰিছা এই দিয়াৰ লগে লগে বলে সি ইয়াত গৈ পেলাই বলে আকৌ ইয়াত পাইছে তুমি সব থাপকে ধৰি ৰাখিব নোৱাৰিলা তাক ভুল আহি যাব পাৰে না তুমি তাখনি তুমি 10 বাৰ তুমি লোৱা না 10 বাৰ তুমি তাক লোৱা এবাৰ বলে দুবাৰ তিনিবাৰ চাৰিবাৰ এনেকে তাক তুমি 10 বাৰ ললা বলে 10 বাৰৰ সি 20 সেকেন্ডত কমপ্লিট কৰি দিলে তেতিয়ালে এবাৰ সি কিমান সেকেন্ডত কমপ্লিট কৰিব 20 divide by 10 okay 2 সেকেন্ড সো এবাৰ
অসিলেশ্যন কৰিবলৈ যিমান টাইম লাগে তাকে আমি কি বুলি কওঁ টাইম পিৰিয়ড ওকে সো এই 10 বাৰ যেতিয়া আমি তাক অবজাৰভেশ্যন কৰিছো নহয় সো তাৰ ভুল হোৱাৰ চান্সটো কি হ'ব কমি যাব ঠিক তেনেকে মেজাৰমেন্ট যিকোনো মেজাৰমেন্ট লওঁতে সদায় আমি কি কৰিম যিমান বাৰ মেজাৰমেন্টটো লৈছো তাৰ মিনটো লৈ পেলাই আমি যিটো ভ্যালু পাম সেই ভ্যালুটোকে আমি কি বুলি কনসিডাৰ কৰিম তাৰ মিন ভ্যালু বুলি কম আৰু এই মিন ভ্যালুটোকে তাৰ আসল মান বুলি কনসিডাৰ কৰিম ট্ৰু ভ্যালু ওকে মিন ভ্যালুটোকে তোমাৰ কি বুলি কয় ট্ৰু ভ্যালু বুলি কয় কাৰণ তোমালোকে সুধিবা যে স্যাৰ আপুনি যে ক'লে যে মিন ভ্যালুটো এনেকে উলিয়াম তোমালোকে সুধিব পাৰা যে মিন ভ্যালুটো এনেকে উলিয়ালো তেতিয়া হলে যদি একো বস্তু শুদ্ধকে জুখিবই নোৱাৰি তেতিয়া ট্ৰু ভ্যালুটো আমি কেনে গম পাম তো ট্ৰু ভ্যালুটো কেনে গম পাম এটা বস্তুক বহুত বাৰ অবজাৰভেশ্যন কৰি পেলাই তাৰ যেটো মিন ভ্যালু লৈছো সেই মিন ভ্যালুটোকে তাৰ ট্ৰু ভ্যালু বা প্ৰকৃত মান বুলি আমি ধৰি লম বুজি পাইছা কথাটো সো আমি এবাৰ দুবাৰ তিনিবাৰ চাৰিবাৰ n বাৰ তাক অবজাৰভেশ্যন কৰিলো ডিভাইড বাই n যেটো ভ্যালু পালো এটো হৈছে a মিন ওকে এতিয়া পঢ়ি আমি তেতিয়ালে এবসলিউট এৰৰ কাক কয় ওকে এতিয়া আমি এৰৰ জুখিম মেজাৰমেন্টটো লওঁতে এবসলিউট এৰৰ কিমান হল এবসলিউট এৰৰ কাক কয় ডিফাৰেন্স বিটুইন দা ট্ৰু ভ্যালু এন্ড দা মেজাৰ্ড ভ্যালু অফ এ কোৱান্টিটি ইজ কল্ড এবসলিউট এৰৰ ওকে সো কাক কয় এবসলিউট এৰৰ যে যেটো তোমালোকে মিন ভ্যালু পালা ওকে মিন ভ্যালু আৰু তুমি জুখি পোৱা ভ্যালুৰ যেটো ডিফাৰেন্স তাকে কি বুলি কৈছে এবসলিউট এৰৰ ওকে সাপোজ তুমি পাব লাগিছিলে 10 সেন্টিমিটাৰ তুমি পালা বলে 11 সেন্টিমিটাৰ সো ভুল কিমান হল 11 - 10 1 সেন্টিমিটাৰ বা 10 - 11 -1 সেন্টিমিটাৰ হেটো হৈছে কি তোমাৰ এবসলিউট এৰৰ ওকে সো এবসলিউট এৰৰটো তোমাৰ নিগেটিভ হ'ব পাৰে পজিটিভ হ'ব পাৰে সো এবসলিউট এৰৰটোক আমি কেনেকৈ লিখিব পাৰো এই সিম্বলটো ইউজ কৰি এই সিম্বল ডেল্টা a1 সো the absolute errors are so absolute error কিমান হ'ব তোমাৰ অবজেক্ট এটা তোমাৰ জুখিব দিলে কোনোবাই জুখি পালা a1 কোনোবাই জুখি পালা a2 কোনোবাই জুখি পালা a3 তাক n বাৰ জুখিলা ডিভাইড বাই n কৰি দিলা যেটো ভ্যালু হেটো হৈছে তাৰ মিন ভ্যালু তাকে আমি কি বুলি কম ট্ৰু ভ্যালু এটা এবসলিউট এৰৰ কাক কয় যে ট্ৰু ভ্যালু মাইনাস তুমি জুখি পোৱা ভ্যালুটো ওকে তুমি জুখি কিমান পাইছিলা তুমি জুখি পাইছিলা a1 আৰু তাৰ মিন ভ্যালুটো কিমান আছিল a মিন যাক আমি ট্ৰু ভ্যালু বুলি কওঁ সো ইয়াৰ ডিফাৰেন্সটোকে কি বুলি কয় এবসলিউট এৰৰ ইন ফাৰ্স্ট মেজাৰমেন্ট সো প্ৰথমটো মেজাৰমেন্ট লওঁতে হোৱা ভুলখিনি এবসলিউট ভুলখিনি যাক আমি পৰম ভুল বুলি কওঁ এবসলিউট এৰৰক অসমীয়াত কয় পৰম ভুল সো যিখিনি পৰম ভুল হল তোমাৰ প্ৰথম মেজাৰমেন্টত সেই ভুলখিনি কিমান এটো সেকেন্ড মেজাৰমেন্টত কি হ'ব এবসলিউট এৰৰ ইন দা সেকেন্ড মেজাৰমেন্ট ইকুৱেল টু মিন ভ্যালু মাইনাস কি সেকেন্ড মেজাৰমেন্ট লওঁতে হোৱা ভ্যালু ওকে এবসলিউট এৰৰ ইন দা থাৰ্ড মেজাৰমেন্ট কি হ'ব মিন ভ্যালু মাইনাস থাৰ্ড মেজাৰমেন্টটো লওঁতে তুমি কিমান পাইছিলা ওকে সো এনেকে গৈ এবসলিউট এৰৰ ইন n মেজাৰমেন্ট ইকুৱেল টু কি হ'ব মিন ভ্যালুটো কিমান বা ট্ৰু ভ্যালুটো কিমান মাইনাস n বাৰত তুমি মেজাৰ কৰোতে কিমান পাইছিলা ওকে সো মিন ভ্যালুটোকে তোমাৰ ট্ৰু ভ্যালু বুলি আমি কনসিডাৰ কৰিম ঠিক আছে এখিনি বুজি পাইছা এনেকে উলিয়াম আমি এবসলিউট এৰৰ সো the absolute error can be কি negative and no negative to আগত নিলিখা positive লিখা positive and negative এই পজিটিভ হ'ব পাৰে নেগেটিভ হ'ব পাৰে ঠিক আছে কেনেকে সাপোজ তোমাৰ উলাব লাগিছিল 10 সেন্টিমিটাৰ কোনোবাই পালা সাপোজ বলে 11 সেন্টিমিটাৰ মানে কি হৈছে তোমাৰ এৰৰটো প্লাসত লাইছে না কোনবাই পালা বুলাকো 9 সেন্টিমিটাৰ এটা কি হৈছে তোমাৰ মাইনাস হৈ গৈছে না তোমাৰ সো ইয়াৰ ভ্যালুটো পজিটিভ হ'ব পাৰে নেগেটিভ হ'ব পাৰে ওকে সো নেক্সট মিন এবসলিউট এৰৰ এটা তোমালকে সবৰে এবসলিউট এৰৰ লালে দিছানে কোনোবাই এবসলিউট এৰৰ পালা এটো কোনোবাই পালা এটো সেকেন্ড থাৰ্ডত পালা ইমানটো এৰৰ n মেজাৰমেন্টত পালা ইমানটো এৰৰ গুটে গিটা এৰৰৰ যেটো মিন ওকে তাকে কি বুলি কয় মিন এবসলিউট এৰৰ তা কেনেকৈ লিখিম ডেল্টা মানে এবসলিউট এৰৰ মিন গড়ে তোমালোকৰ এবসলিউট এৰৰ কিমান হল সো হেতু কি কইম সবে পোৱা ভুলটো প্ৰথম মেজাৰমেন্ট কৰোতে হোৱা ভুলখিনি সেকেন্ড মেজাৰমেন্ট কৰোতে হোৱা এবসলিউট ভুলখিনি গৈ n টা মেজাৰমেন্ট কৰোতে হোৱা এবসলিউট ভুলখিনি ডিভাইড বাই n সো এনেকৈ আমি কি কৰিম মিন এবসলিউট এৰৰটো উলিয়াব পাৰো এখিলৈকে বুজি পাইছা
So this is the way to find the mean absolute error. ইয়াতে তোমাৰ এটা ইন্টাৰেষ্টিং কথা কি হ'ল চাবা ইয়াতে ইন্টাৰেষ্টিং কথাটো কি হ'ল চোৱা ইয়াত কি লিখিছো চোৱাচোন arithmetic mean of the magnitudes of the absolute errors মানে কি বুজিলা absolute error টো তোমাৰ কেতিয়াবা পজিটিভ হ'ব পাৰে কেতিয়াবা নেগেটিভ হ'ব পাৰে কিন্তু errors বিলাকৰ যেটা mean টো উলিয়াম নহয় তুমি কি কনসিডাৰ কৰিব লাগিব ইয়াৰ magnitude টো কনসিডাৰ কৰিব লাগিব ওকে ইয়াৰ magnitude টো কনসিডাৰ কৰিব লাগিব আমি এটা ম্যাথমেটিক্যাল প্ৰবলেম যেতিয়া কৰিম গম পাই যাম গুটে কথাখিনি সো মানে কি সাপোজ 10 সেন্টিমিটাৰ ওলাব লাগিছিল কোনবাই পালা 11 সেন্টিমিটাৰ কোনবাই পালা বলে 9 সেন্টিমিটাৰ সো প্ৰথম কেছটোত কিমান হৈ গল 10 - 11 - 1 সেন্টিমিটাৰ ভুল হ'ল না ওকে সেকেন্ড কেছটোত কিমান 10 - 9 1 সেন্টিমিটাৰ ভুল হৈ গল না এতিয়া তুমি ইয়াতে লিখোতে -1 সেন্টিমিটাৰ নিলিখিবা অকল 1 লিখিবা মানে তাৰ ম্যাগনিটিউডটোহে লিখিবা অনলি ওকে সো তোমালোকে ইন্ডিভিজুৱেলি পোৱা যিগিটা absolute error tar mean to jetia lom nohoy okol individual measurements or absolute error bilakor magnitude to ami consider korim modulus hetu kone he modulus symbol disu moi thik ase so mean absolute error to liam enemy enake etia mean absolute error ulia bisor ami ki uliam apekhik bhul ba relative or fractional error so relative ba fractional error ami kenake uliam je relative error so relative error kenake uliam je jiman to tumaloke mean bhul korisila okay divide by mean value to tar jitu asile jak ami true value boli consider korisilo ei ratio to ke tumar ki boli koy relative error ba apekhik bhul okay so the ratio of mean absolute error to the mean value of the quantity বুজি পাইছা so ei jitu mean absolute error ulaisile this divide by কি কৰিম গুটে গিটা মেজারমেন্ট লৈ পেলা তুমি তাৰ মিন টু যেটো পাইছিলে এই মিন টু ওকে জিমান বাৰ মেজারমেন্ট কৰিলা হিমান বাৰ তুমি ডিভাইড কৰিলা কৰাৰ পিছত যেটো মিন ভ্যালু পাইছিলা সেই মিন ভ্যালুটোক আমি কি কৰিছো সেই মিন ভ্যালুটো আৰু ওপৰত আছে তোমাৰ absolute error mean value to ঠিক আছে absolute error mean value to আৰু তুমি বহুত বাৰ জুখি পোৱাৰ যেটো mean value আছিল যাক আমি true value বুলি কৈছো তাৰ ৰেশিও টো কি বুলি কয় relative error বা fractional error ওকে mathematical problem আমি কৰিম তেতিয়া বহুতখিনি বস্তু বুজি পাবা ধুনিয়াকে next percentage error কাক কয় যে relative error টোক যেতিয়া percentageত আমি প্ৰকাশ কৰি দিম ওকে তাকে কি বুলি কয় শতাংশ ভুল বা percentage error মানে কি গম পালা যে percentage error is equal to কি হ'ব relative error into কি 100 so 100 এ মাল্টিপ্লাই কৰি দিয়া ললে কলে গুছি গলি percentage হলে আৰু relative error কেনেকৈ উলিয়াইছিলো যে mean absolute error divide by mean value of the measured quantity into 100 okay so this is the percentage error suppose ami jitu physical quantity ami measure korim tak suppose moi a boli thosilu okay titla percentage error in the measurement of a to symbol likhe ei symbol to ko delta eto small letter delta suppose tumi length jukhisila so length jukhote tumar percentage error kiman hol eneka likhiba percentage error in the measurement of length suppose tumi area measurement koriba area measurement kote percentage bhul kiman hol so percentage error in the measurement of area so a symbol to use koriya para percentage error to tumar mathematically represent kote okay so percentage error is equal to ki hoy jabo delta a mean divide by a mean into 100 okay delta a mean mane buji paisa bhul bilakor gor to average to ba mean to aru a mean mane ki সবেই যিকিটা মেজারমেন্ট লৈছিলা সেই মেজারমেন্ট গিটাৰ মিন টু ঠিক আছে ইনটু 100 সো নেক্সট এটা ম্যাথমেটিক্যাল প্রবলেম আহি গল সো এই প্রবলেমটো কৰাৰ লগে লগে ক্লিয়ার হৈ যায় প্রবলেমটো লিখা সবেই কৰিম the diameter of a wire as measured by screw gauge দি মেজাৰ কৰিছা দেখিছানে এতিয়া এটা ইন্টাৰেষ্টিং কথা চাবা এই যে লিখিছা ইয়াত 2.625 ডেসিমেলৰ পিছত তিনটা ডিজিট কিয় লিখিছা আৰু ইউনিট টু সোৱা সেন্টিমিটাৰ আছে কিয় জানানে কাৰণ সোৱা মই কি কৈছিলো স্ক্ৰু গজ পাতে মিনিমাম কিমান শুদ্ধকে জুখিব পাৰে স্ক্ৰু গজে মিনিমাম শুদ্ধকে কিমান জুখিব পাৰে 0.01 মিলিমিটাৰ 0.01 মিলিমিটাৰ মানে কিমান সেন্টিমিটাৰ 0.01 মিলিমিটাৰ মানে কিমান সেন্টিমিটাৰ 0.01
মিলিমিটাৰ যদি সেন্টিমিটাৰ লিয়া কি কৰিব লাগিব 100 10 এ ডিভাইড মাৰিব লাগিব সো কিমান হৈ গল 0.001 সেন্টিমিটাৰ সোৱা স্ক্ৰু গজে মিনিমাম কিমান শুদ্ধকে জুখিব পাৰে 0.01 মিলিমিটাৰ আৰু 0.01 মিলিমিটাৰক যদি তুমি সেন্টিমিটাৰ লিয়া কি হ'ব 10 এ ডিভাইড কৰা 0.001 সেন্টিমিটাৰ সো ইয়াত সব পইণ্টৰ পিছত কিমানটা আছে ডিজিট এটা দুটা তিনটা সো পইণ্টৰ পিছত তিনটা ডিজিটলৈকে কি শুদ্ধকে মিজাৰ কৰিব পাৰে যদি ইউনিটটো সেন্টিমিটাৰ ওকে পইণ্টৰ পিছত দুটা ডিজিটলৈকে কি শুদ্ধকে জুখিব পাৰে যদি ইউনিটটো মিলিমিটাৰ কোনে জুখিব পাৰে স্ক্ৰু গজে বুজি পাইছা ফৰ এক্সাম্পল তোমাৰ মিলিমিটাৰ স্কেলে 1 মিলিমিটাৰ নহয় জানো 1 মিলিমিটাৰ মানে কিমান সেন্টিমিটাৰ 0.1 সেন্টিমিটাৰ সো তুমি ডে টু ডে লাইফত ইউজ কৰি থকা স্কেল পাতে মিনিমাম পইণ্টৰ পিছত এটা ডিজিটে কি শুদ্ধকে জুখিব পাৰে যদি লিখি দিয়া এনেকে 0.12 সেন্টিমিটাৰ এটো তোমাৰ কি কেতিয়া শুদ্ধ মেজাৰমেন্ট নহয় ওকে কাৰণ এ পাত স্কেলে 0.1 সেন্টিমিটাৰ লাগে কি শুদ্ধকে জুখিব পাৰে বুজি পাইছা ওকে কাৰণ কি জুখিব পাৰে কিমান মিনিমাম 1 মিলিমিটাৰ সো 0.01 মিলিমিটাৰ কি কেনেকে জুখিব ওকে 0.1 মিলিমিটাৰ কি কেনেকে জুখিব এটো কাৰণে 0.1 সেন্টিমিটাৰ লাগে পাৰে কি বুজি পাইছা সো ইয়াতে সোৱা হেতু কাৰণে অংকটোত কি আছে ম্যাথমেটিক্যাল প্ৰবলেমটো সোৱা ডায়ামিটাৰ অফ এ ওয়্যাৰডাল আছে তাৰ ওয়্যাৰডালৰ ডায়ামিটাৰ সো ওয়্যাৰডাল ললা তাৰ স্ক্ৰু গজ প্ৰ্যাকটিক্যাল পাবাই তোমালোকে ডায়ামিটাৰটো জুখিছা ডায়ামিটাৰ মানে ব্যাস তো জুখি পেলাই এটো 2.620 সেন্টিমিটাৰ 2.625 সেন্টিমিটাৰ 2.630 সেন্টিমিটাৰ 2.628 সেন্টিমিটাৰ and 2.626 সেন্টিমিটাৰ ক্যালকুলেট mean absolute error relative error percentage error and express the result in terms of percentage error এইটো ওকে সো কেনেকে উলিয়াম সো উলিয়াব দিছে প্ৰথম mean absolute error এতিয়া আমি প্ৰথম কথা হৈ গল absolute error উলিয়াবলে কি কৰিব লাগিব তাৰ আসল মানটো জানিব লাগিব আসল মানৰ পৰা তুমি জুখি পোৱা মানটো মাইনাস কৰিলেহে আমাৰ absolute error ওলাব এতিয়া আসল মানটো আমি জানিম কেনেকে আসল মানটো জানিবলৈ কি কৰিব লাগিব তাক দেখিছেনে কিমান বাৰ মেজাৰমেন্ট লৈছা তাৰ মিনটো লোৱা ওকে তাৰ মিনটো লোৱা সো ফাৰ্স্ট আমি কি কৰিম ওকে সবে ট্ৰাই কৰা প্ৰথম আমি কি উলিয়াম এ মিনটো উলিয়াম সো এ মিন কেনেকে উলিয়াম সবে জুখি পোৱা মান কোনোবাই পালা কিমান 6.2 সো ডায়ামিটাৰ হৈছে তেমন এটো সাপোজ ডায়ামিটাৰ কাৰণে মই ডি বুলি লিখিছো দেই মিন অফ দা ডায়ামিটাৰ মিন ভ্যালু অফ দা ডায়ামিটাৰ এটো উলিয়াই লওঁ কোনোবাই জুখি পালা কিমান 2.620 সেন্টিমিটাৰ কোনোবাই পালা 2.625 সেন্টিমিটাৰ কোনোবাই পালা 2.630 সেন্টিমিটাৰ কোনোবাই পাইছা 2.628 সেন্টিমিটাৰ ওকে আৰু কোনোবাই পাইছা 2.626 সেন্টিমিটাৰ ওকে সো এবাৰ পালো ইমান ইমান সো গুটেই গিটাকে প্লাস কৰি পেলাই কেটা এটা আছে সচোন 1 2 3 4 5 বাৰ লৈছিল আমি সো 5 এৰ এটো ডিভাইড কৰি দিলো সো ইমান সেন্টিমিটাৰ ওকে সো 2.620 2.625 ওকে গুটেই গিটা আমি কি কৰিম আমি গুটেই গিটাকে আমি প্লাস কৰিলো প্লাস কৰি পেলাই আমি কি পাম divide 2.6258 centimeter okay so গুটে কিটা প্লাস কৰি 5 এ ডিভাইড কৰি দিবা ডিভাইড কৰি পাবা 2.6258 centimeter এতিয়া এটা ইন্টারেস্টিং কথা কি জানা ইয়াতে এটা ইন্টারেস্টিং কথা হ'ব ইয়াতে সব পইণ্টৰ পিছত তিনটা ডিজিট আছে সো এই 4 নম্বৰ ডিজিটটো সিগনিফিকেন্ট নহয় বুজি পাইছা কাৰণ স্ক্ৰু গজে যদি সেন্টিমিটাৰ ইউনিটটো আছে ডেসিমেলৰ পিছত হি তিনটা ডিজিটলৈকে হি শুদ্ধকে জুখিব পাৰে সম্পূৰ্ণ ওকে কাৰণ তাৰ লিষ্ট কাউন্ট হৈছে 0.001 সেন্টিমিটাৰ সো এই কাখত থকা 8 টো কি হেতু তোমাৰ সিগনিফিকেন্ট নহয় সো তাক আমি তা কি কৰিব লাগিব ৰাউন্ডিং অফ কৰিব লাগিব ঠিক আছে আমি তাক ৰাউন্ডিং অফ কৰিব লাগিব কেনেকৈ ৰাউন্ডিং অফ কৰিম 2.62 এটা সোৱা এই 8 টো কি 5 ত কে ডাঙৰ হলে আগৰ ভ্যালুটো কি হয় ইনক্ৰিমেন্ট বাই 1 সো এটো হ'ব 2.626 সেন্টিমিটাৰ ওকে সো তাক আমি ৰাউন্ডিং অফ কৰি ভ্যালুটো পালো 2.626 আৰু কিয় আমি ইয়াত ডেসিমেলৰ পিছত আমি তিনটা সিগনিফিকেন্ট ফিগাৰ কিয় ৰাখিলো কাৰণ এই স্কেল পাৰ্টৰ লিমিটেশনটোৱে 0.001 সেন্টিমিটাৰ লাগে হি মিনিমাম জুখিব পাৰে ওকে সো ডেল ডি মিন পালো এটো সো এটো হগল ট্ৰু ভ্যালু ওকে মেজাৰমেন্ট লৈ পেলাই যেটো মিন ভ্যালু পালো এটো হগল ট্ৰু ভ্যালু এতিয়া ট্ৰু ভ্যালুটো কি কৰিব লাগিব ট্ৰু ভ্যালুটো যদি এটো হয় তেতিয়া হলে
প্ৰথম মেজাৰমেণ্টটো লওঁতে হোৱা ভুলটো কিমান 2.626 মাইনাছ ইমানটো সেকেন্ড মেজাৰমেণ্ট লওঁতে হোৱা ভুলটো কিমান 2.626 মাইনাছ a2 থাৰ্ড মেজাৰমেণ্ট হোৱা ভুলটো কিমান দিস মাইনাছ দিস ফোৰ্থ মেজাৰমেণ্ট লওঁতে হোৱা ভুলটো কিমান দিস মাইনাছ দিস ফিফথ মেজাৰমেণ্ট লওঁতে হোৱা ভুলটো কিমান দিস মাইনাছ দিস সো হেগিটা হৈছে তোমাৰ ইন্ডিভিজুৱেল এবসলিউট এৰৰ সো আমি এটা ইন্ডিভিজুৱেল এবসলিউট এৰৰ উলিয়াও ওকে আমি উলিয়াও ইন্ডিভিজুৱেল এবসলিউট এৰৰ্ছ individual absolute errors are so individual absolute error কিমান হ'ব ফাৰ্স্ট যেটো absolute error ভুল হ'ল কিমান হ'ল ডেল্টা d1 কেনেকৈ উলিয়াম আমি মিন ভ্যালুটো যিমান মাইনাস জুখিপা ভ্যালুটো যেটো আছিল সো কি কৰিম মিন ভ্যালুটো কিমান আছিল 2.626 মাইনাস জুখিপা ভুলটো কিমান আছিল জুখিপাওতে কিমান পাইছিল 2.620 সো তাৰ যেটো ডিফাৰেন্স ওকে সেন্টিমিটাৰ ইকুৱেল টু কিমান হ'ব এটো তেতিয়া হলে 6 minus 0 6 ওকে 2 minus 0 2 minus 2 0 6 minus 6 0 okay 2 minus 2 so 0.006 centimeter 0.006 centimeter তেতিয়া সেকেন্ড মেজারমেন্ট লওঁতে ভুল কিমান হ'ল 2.626 minus second measurement লওঁতে কিমান পাইছিলো 2.625 okay 2.625 so কিমান হ'ল 0.001 centimeter okay so third measurement লওঁতে হোৱা ভুলটো কিমান আছিল third measurement 2.630 so কিমান হ'ব তেতিয়া হলে delta d3 equal to 2.626 2.626 minus 2.630 equal to কিমান হ'ব তোমাৰ 60 বেছি ওলাল ন সো 0.004 centimeter আৰু এটো কি হ'ল জানে মাইনাস কাৰণ ই ডাঙৰ না বুজি পাইছা নে সো মই কৈছো এবসলিউট এৰৰটো তোমাৰ পজিটিভ হ'ব পাৰে নেগেটিভ হ'ব পাৰে নেক্সট তোমাৰ এবসলিউট এৰৰ ইন দা ফোৰ্থ মেজারমেন্ট 4 নম্বৰ মেজারমেন্টটো তোমাৰ এবসলিউট এৰৰ কিমান হ'ব 2.626 মাইনাস 4 নম্বৰ মেজারমেন্ট লওঁতে আমি কিমান পাইছিল ভ্যালুটো 2.628 is equal to কিমান হ'ব 0.002 centimeter okay next তোমাৰ in the fifth measurement লওঁতে কিমান ভুল হ'ল 2.626 minus fifth measurement লওঁতে কিমান আছিল ভ্যালুটো 2.626 so এটো 0.000 দেইছানে এনে 0.000 লিখা নাই মই তাৰ কাহিনী আছে নহলে 0.0 লিখিব পাইলতো বা এনসাৰটো ইকুৱেল টু 0 দিব পাইলতো ওকে এই পইণ্টৰ পিছত যেতিয়া এটা 0 দুটা 0 তিনটা 0 এনেকৈ থাকিব নহয় গম পাবা দিস ইজ ৰিলেটেড টু দা প্ৰিচিজন অফ দা স্কেল হি স্কেল পাৰ্টৰ লগত ৰিলেটেড হেতু কাৰণে 0.00 নহলে কেতিয়াবা 0.000 তুমি চাবাচোন কেতিয়াবা কিবা এটা মেজাৰমেন্ট লওঁতে এনেকৈ 2.00 সেন্টিমিটাৰ তেতিয়া গম পাবাও জি পাৰ্ট স্কেল লৈ পেলাই এই মেজাৰমেন্টটো কৰিছে সেই স্কেল পাৰ্টে মিনিমাম 0.01 সেন্টিমিটাৰ লৈকে হি শুদ্ধকে জুখিব পাৰে ওকে সো সেই স্কেল পাৰ্টৰ লিষ্ট কাউন্টটো 0.01 সেন্টিমিটাৰ বুজি পাইছা সো আমি পালো কি এইটা কি পালো ইন্ডিভিজুৱেল এবসলিউট এৰৰ তেতিয়া আমাক কোৱেশ্যনত কি উলিয়াব দিছে প্ৰথম mean absolute error কি উলিয়াব দিছে mean absolute error সো mean absolute error কি হ'ব গুটে গিটা absolute error কি লম mean টু লম সো mean absolute error সো নাম্বাৰ এ উলিয়াব দিছে আমাক mean absolute error নাম্বাৰ এটো দিছে mean absolute error সো mean absolute error in the measurement of diameter গুটে গিটাৰে mean টু লওঁতে কি কৰিব লাগিব 0.006 plus 0.001 plus 0.004 plus 0.002 plus 0.000 divide by measurement কেনে লৈছিল এটা দুটা তিনটা চাৰিটা পাঁচটা 5 ইয়াতে এটা ইন্টাৰেষ্টিং কথা মন কৰিলা নে মই সোৱা এ এৰৰ বিলাক এটো এৰৰ নেগেটিভত আছিল না কিন্তু নেগেটিভ পটা না মই কি পাইছো পজিটিভ কিয় mean absolute error ওলাওতে তুমি ইন্ডিভিজুৱেল এবসলিউট এৰৰটো যদি তুমি মাইনাসটো পাইছা নহয় মাইনাসত পাতিলে নহব কি কৰিব লাগিব প্লাস কৰিব লাগিব ভুল কৰিলা যি কৰিলা ভুল কেতিয়াও তোমাৰ মাইনাস নহয় প্লাসে হ'ব ওকে
সো এই গোটেইকিটা এৰৰ ম্যাগনিটিউডটো ললুম তোমালোকৰ ইন্ডিভিজুৱেল এবসলিউট এৰৰৰ ম্যাগনিটিউডৰ মিনটো ললো ওকে তোক আমি কি বুলি কৈছো মিন এবসলিউট এৰৰ সো গোটেইকিটাৰ মিনটো ললো মিনটো লৈ পেলাই আমি পালো 0.0026 সেন্টিমিটাৰ ওকে এটা ইয়াতে ইন্টারেস্টিং কথাটো হৈ গল এই গোটেইটা প্লাস কৰা প্লাস কৰি পেলাই 5 এ ডিভাইড মাৰিবা ডিভাইড মাৰি পেলাই পাবা তুমি ইমান সেন্টিমিটাৰ ওকে ইমান সেন্টিমিটাৰ এটা ইন্টারেস্টিং কথাটো হৈ গল এই ভ্যালুটো মন কৰাচোন হি পয়েন্টৰ পিছত কেটা ওলালে আমাৰ এটা দুটা তিনটা চাৰিটা ডিজিট ওলালা কিন্তু স্কেল পাতে তোমাৰ পয়েন্টৰ পিছত তিনটা ডিজিটলৈকে হি শুদ্ধকে জুখিব পাৰে সো ইয়াক ৰাউন্ডিং অফ কৰা ৰাউন্ডিং অফ কৰিলে কি হ'ব 6 আছে না সো 6 টো 5 তকৈ ডাঙৰ সো 5 তকৈ ডাঙৰ হলে কি হ'ব আগৰ ডিজিটটো ইনক্ৰিমেন্ট বাই 1 সো 0.003 সেন্টিমিটাৰ এটো হৈ গল তোমাৰ mean absolute error in the measurement of diameter okay diameter তাঁৰডালৰ ব্যাস জুখুতে হোৱা যিখিনি গড় পৰম ভুল হেখিনি হৈ গল এটো সো mean absolute error যেটা ওলাই গল তেটা ৰিলেটিভ এৰৰ কেনেকৈ উলিয়াম নাম্বাৰ বি ৰিলেটিভ এৰৰ আপেক্ষিক ভুল কেনেকৈ উলিয়াম সো ৰিলেটিভ এৰৰ কেনেকৈ উলিয়াম কি আছিল mean absolute error divide by mean value So mean absolute error কিমান লালে 0.003 আৰু mean value কিমান আছিল 2.626 So 0.003 centimeter divide by 2.626 centimeter এতিয়া মন কৰা ৰিলেটিভ এৰৰটো দেখিছা দুটা সিমিলাৰ কোৱান্টিটিৰ হি ৰেশিও ওপৰটো সেন্টিমিটাৰ আছে তোমাৰ তলটো সেন্টিমিটাৰ আছে ওপৰটো সেন্টিমিটাৰৰ লগত তলৰ সেন্টিমিটাৰটো কি হ'ব কেনসেল যাব কেনসেল গৈ পেলাই কি থাকিব তোমাৰ 0.001 এটা ডিভাইড কৰিবা কৰি পেলাই আমি পাম 0.001 সেন্টিমিটাৰ সেন্টিমিটাৰ কেনসেল গল ডিভাইড মাৰি দিবা মাৰি পেলাই পাবা 0.001 সো ৰিলেটিভ এৰৰটো হৈ গল এটো তেতিয়াহলে পার্সেন্টেজ এৰৰ কিমান হ'ব কেনেকৈ উলিয়াম একেবাৰে সহজ ৰিলেটিভ এৰৰ যদি পাই গলো পার্সেন্টেজ এৰৰ কেনেকৈ উলিয়াম পার্সেন্টেজ এৰৰ পার্সেন্টেজ লিখা মই টেকনিক এটা কৈছিল নহয় কেনে কৈছিল পার্সেন্টেজ এৰৰ ইন দা মেজারমেন্ট অফ ডায়ামিটাৰ কিমান হ'ব তেতিয়াহলে ৰিলেটিভ এৰৰটো যেটো উলালে তাৰ লগত কি কৈ দিয়া আমি 100 মাল্টিপ্লাই কৰি দিম ওকে সো গুছি যাব কি পার্সেন্টেজত সো কিমান হ'ব তোমাৰ 100 মাল্টিপ্লাই কৰিলে 0.1% সো এটো হৈ গল পার্সেন্টেজ এৰৰ ওকে 0.1% okay so this is the percentage error so এই যিখিনি error উলালে relative error যেটো উলাল নহয় absolute error টো উলিয়াওতে কি কৈছিল it can be positive negative also okay আৰু absolute error টো উলিয়াওতে আমি কি কৈছিল গুটে ভ্যালু গিটাৰ mean টো কনসিডাৰ কৰিছিল mean টো কনসিডাৰ কৰি পেলাই যেটো পাইছিল আমি মন কৰিবা দেই mean টো কনসিডাৰ কৰি পেলাই যেটো ভ্যালু পাইছিল সেই ভ্যালুটো প্লাসও হ'ব পাৰে মাইনাসও হ'ব পাৰে okay মানে কিয় প্লাস মাইনাস বুলি লিখে তাৰ কাহিনীটো শুনিবা Suppose তুমি মেজারমেন্ট এটা কৰিছা কৰতে তোমাৰ মেজারমেন্টটো উলাব লাগিছিল 10 সেন্টিমিটাৰ কিন্তু তোমাৰ সাপোজ 1 সেন্টিমিটাৰ ভুল হৈছে মন কৰিবা দেই কথাটো এই টুইষ্টটো মন কৰিবা এইখিনিতে সৰু সৰু কথা লৰছল বিলাকে ভুল কৰে সাপোজ মেজারমেন্ট এটা লৈছা মেজারমেন্টটো লওতে হ'ব লাগিছিল 10 সেন্টিমিটাৰ ওকে ভুল হৈ গল তোমাৰ 1 সেন্টিমিটাৰ তাৰ মানে মেজারমেন্টটো কিমান ই 10 + 1 হ'ব পাৰে 10 - 1 হ'ব পাৰে তোমাৰ 1 সেন্টিমিটাৰ ভুল হৈছিল না So 1 centimeter তোমাৰ পজিটিভ এৰৰ হৈছে নে নেগেটিভ এৰৰ হৈছে এটোটো কোৱা নাই মই ওকে সো মেজারমেন্ট এটা হ'ব লাগিছিল সাপোজ তোমাৰ তুমি জুখি পালা সাপোজ তোমাৰ 10 সেন্টিমিটাৰ হ'ব লাগিছিল নহয় মেজারমেন্টটো জুখি পালা 10 সেন্টিমিটাৰ আৰু ভুল হৈছে সাপোজ তোমাৰ 1 সেন্টিমিটাৰ মানে মেজারমেন্টটো কি হয় 10 + 1 হ'ব পাৰে 10 - 1 হ'ব পাৰে বুজি পাইছানে সো ফাইনালি আমি যেটো তোমাৰ মিন যেটো তোমাৰ এবসলিউট এৰৰ পালো হেতু কাৰণে কিছুমান কিতাপত নহয় তোমাৰ হেতে এনেকেও লিখা থাকিব ওকে plus minus 0.003 centimeter তোমাৰ absolute error কিন্তু এই এৰৰ গিটা ডাঙৰ কথাটো হল এই এৰৰ গিটা তুমি যেতিয়া arithmetic mean উলিয়াইছা নহয় ইয়াত কিন্তু মাইনাস তুমি নাপাতিবা ভুল হৈ যাব যদি এই mean error individual absolute error টো উলিয়াওতে যদি তুমি মাইনাসত আহিছা নহয় তুমি কিন্তু তাৰ ম্যাগনিটিউডটো পাতিবা পাতি পেলাই যেটো তোমাৰ mean যেটো তোমাৰ absolute error পালা তাৰ ভ্যালুটো plus minus 0.003 এনেকৈ লিখিব পাৰা মানে এই এৰৰ খিনি তোমাৰ এৰৰ না সো হি প্লাসও হ'ব পাৰে মাইনাসও হ'ব পাৰে তেতিয়া হলে আমাৰ যেটো প্লাস পার্সেন্টেজ এৰৰ হৈ গল না পার্সেন্টেজ এৰৰটো আমি কি এনেকৈ পাতিবা প্লাস মাইনাস
0.1%. এইখিনি এনেকৈ লিখিব পাৰোঁ প্লাছ মাইনাছ 0.001%. অ'কে চ' এইখিনিলৈকে বুজি পালানে য়েছ 0.003 উলিয়াইছিলা খুব ভাল কথা অ'কে 0.003 চেণ্টিমিটাৰ য়েছ 0.003 চেণ্টিমিটাৰ ৰিলেটিভ এৰৰ তোমাৰ ডাইমেনশ্যনলেছ তাৰপিছত পাৰ্চেণ্টেজ এৰৰ কি কৰিলোঁ ৰিলেটিভ এৰৰ ইনটু 100 বনি গ'ল পাৰ্চেণ্টেজ এৰৰ হ'ল এতিয়া আটাইতকৈ ইণ্টাৰেষ্টিং কথাটো কি জানা লাষ্টৰ কুৱেশ্যনটো কি দিছিলে মন কৰা এক্সপ্ৰেছ দ্য ৰিজাল্ট ইন টাৰ্মছ অফ পাৰ্চেণ্টেজ এৰৰ ইন টাৰ্মছ অফ পাৰ্চেণ্টেজ এৰত তুমি গোটেই ফাইনেল ৰিজাল্টটো এক্সপ্ৰেছ কৰা চ' কি হ'ব ফাইনেল এৰৰটো কি পাইছিলোঁ ফাইনেল যেটো আমি ৰিজাল্ট পালো কেনেকৈ লিখিম ভুল হৈ গ'ল ইমান তেতিয়াহ'লে ফাইনেল ৰিজাল্টটো কি হ'ব ফাইনেল ৰিজাল্ট অফ দ্য মেজাৰমেণ্ট ফাইনেল ৰিজাল্ট অফ দ্য মেজাৰমেণ্ট ফাইনেল ৰিজাল্ট অফ দ্য মেজাৰমেণ্ট কি হ'ব ইজ ডায়ামিটাৰ ডায়ামিটাৰক আমি কেনেকৈ এক্সপ্ৰেছ কৰিম যিটো তোমাৰ মিন ভেলু পাইছিলা তাৰ লগত আমি এৰৰখিনি কি কৰিম প্লাছ কৰিম নহ'লে মাইনাছ কৰিম অ'কে যিটো এৰৰ মিন ভেলু পাইছিলা তাৰ লগত আমি এৰৰখিনি কি কৰিম প্লাছ কৰিম নহ'লে মাইনাছ কৰিম চ' কিমান হ'ব ডায়ামিটাৰটো মিন ভেলু আমি কিমান পালোঁ মিন ভেলু আমি কিমান পাইছিলোঁ মিন ভেলু পাইছিলোঁ আমি 2.626 চেণ্টিমিটাৰ ন মন কৰিবা দেই এইখিনিতে ল'ৰা ছোৱালীখিনিয়ে ভুল কৰে 2.626 চেণ্টিমিটাৰ আৰু ভুল কিমান হৈছিলে তোমাৰ এৰৰখিনি প্লাছ মাইনাছ কৰি দিয়া 0.1% চ' এইটো হৈছে তোমাৰ ফাইনেল ৰিজাল্ট অ'কে চ' ফাইনেল ৰিজাল্ট আমি লিখিব লাগিব এনেদৰে কুৱেশ্যনটো বুজি পালা হ'ল এতিয়া এটা ইণ্টাৰেষ্টিং টপিক পঢ়িম এইটো কম্বিনেশ্যন অফ এৰৰ কম্বিনেশ্যন অফ এৰৰ কাক কয় এইটো বহুত এটা ইণ্টাৰেষ্টিং টপিক কিন্তু দেই চ' এৰৰ্ছ ডিউ টু এডিশ্যন অ'কে আমি যেতিয়া যোগ কৰিম না ছাপ'জ তোমাৰ পেৰিমিটাৰ কেনেকৈ উলিয়ায় 2 ইনটু লেংথ প্লাছ ব্ৰেথ অ'কে ৰেক্টেংগুলটাৰ পেৰিমিটাৰ কেনেকৈ উলিয়ায় 2 ইনটু L প্লাছ বি চ' কেতিয়াবা যেতিয়া আমি ছাপ'জ কোৱান্টিটি এটা এনেকৈ আছে এৰৰ্ছ ডিউ টু এডিশ্যন suppose if z is equal to z suppose a physical quantity z is a combination of a plus b okay suppose z is a combination of a plus b tete hole errors in z kiman hobo errors in a plus errors in b duitare a jukhute suppose iman tu bhul lale b measurement kote iman bhul lale tete total kiman bhul hol duitare bhul khini ami ki koribo laibo add koribo laibo okay so eto errors due to addition next suppose errors due to subtraction nohoy de bohuta tomalke subtraction likha subtraction nohoy kintu de subtraction errors due to subtraction suppose if z hoise eta physical quantity z to enake ase z is equal to suppose a minus b tete hole z uliaote hoa bhul khini kiman hobo a uliaote hoa bhul khini plus big measurement kote hoa bhul khini dui khini bhulok deisone measure add korisu ma okay ই কিন্তু সাবট্ৰেকশন হৈ আছে দেখানে ই মাইনাস হৈ আছে দিস ইজ দ্য ডিফাৰেন্স বিটুইন a minus b সো z ইকুৱেল টু a minus b কিন্তু z মিজাৰ কৰোতে হোৱা ভুলখিনি কি হ'ব ই জুখুতে কোৱা ভুলখিনিৰ লগত ইয়াক জুখুতে হোৱা ভুলখিনি আমি প্লাস কৰিব লাগিব মাইনাস নহয় ভুল যি ভুলে আৰু তোমাৰ প্লাস কৰিব লাগিব মাইনাস নহয় ওকে নেক্সট এইটো আমি এটা ইয়াৰ ওপৰত ডিপেন্ড কৰি এটা ম্যাথমেটিক্যাল প্ৰবলেম এটা আমি কৰিছা সো প্ৰবলেমটো কি আছে দা ভলিউমছ অফ টু বডিজ দুটা বস্তুৰ ভলিউম দিয়া আছে ওকে এই কোৱেশ্চন বিলাক অলপ কিন্তু ট্ৰিক থাকে দেই এটো কাৰণে খুব মন দি কথাবিলাক শুনিবা দা ভলিউমছ অফ টু বডিজ আৰ মেজাৰ্ড টু বি v1 equal to ইমান সেন্টিমিটাৰ কিউব আৰু v2 দিয়া আছে ইমান সেন্টিমিটাৰ কিউব ক্যালকুলেট দা সাম এন্ড ডিফাৰেন্স ডিফাৰেন্সটো লিখাম ভুল হৈছে ডিফাৰেন্স ইন ভলিউমছ with error limit use কৰি পেলাই তুমি ভলিউমৰ একদম ফাইনেল ৰিজাল্টৰ এক্সপ্ৰেছনটো লিখিব লাগিব সো ইয়াতে মন কৰা ভলিউমটো কিমান 10.2 প্লাস মাইনাস 0.02 মন কৰিছা না 10.2 টো কি বাৰু ট্ৰু ভ্যালু যেটো মিন ভ্যালু আৰু 0.02 টো কি এৰর ওকে সো সেকেন্ড বাৰ দুটা প্ৰথম অবজেক্টৰ ভলিউম এটো সেকেন্ড অবজেক্টৰ হৈছে ভলিউমটো এটো সো তেতিয়া হলে এই ভলিউম দুটা প্লাস যদি কৰো তেতিয়া ভুল কিমান হ'ব আৰু এটা ভলিউমৰ পৰা যদি হিটো ভলিউম মাইনাস কৰিছো ডিফাৰেন্স উলিয়াইছো তেতিয়া হলে তাত ভুল কিমান হ'ব ওকে সো কেনেকৈ উলিয়াম সো v1 দিয়া আছে v1 তো দিয়া আছে
এইটো v2 দিয়া আছে এইটো সো v1 plus v2 কিমান হ'ব ওকে সো প্ৰথমতে ভলিউম কিটা গেট কৰা সামটো উলিয়াব কৈছে না সো 10.2 plus 6.4 সো কিমান 10.2 plus 6.4 সো কিমান হৈ গ'ল 16.6 centimeter cube এটো হৈ গ'ল v1 plus v2 আৰু ডিফাৰেন্সটো কিমান তেতিয়ালে ভলিউমৰ ডিফাৰেন্সটো কিমান হ'ব 10.2 minus 6.4 সো কিমান হ'ব তোমাৰ 8 এফালে 3.8 centimeter cube সো মন কৰিবা কেনেকৈ উলিয়াইছো উদিছে ক্যালকুলেট দা সাম এন্ড ডিফাৰেন্স ইন ভলিউমস উইথ এৰৰ লিমিট ওকে দুইটা ভলিউম যদি এড কৰো তেতিয়া টোটাল যেটো ভলিউম হ'ব তাক আমি কেনেকৈ এক্সপ্ৰেছ কৰিম আৰু ইটোৰ পৰা যদি হিটো ভলিউম মাইনাস কৰো তেতিয়া যেটো ৰিজাল্ট লাভ তাক আমি কেনেকৈ এক্সপ্ৰেছ কৰিম উইথ এৰৰ লিমিট এৰৰ বিলাক ইউজ কৰি পেলাই তাক আমি কেনেকৈ এক্সপ্ৰেছ কৰিম সো প্ৰথমতে কি কৰিল দুইটা ভলিউম প্লাস কৰিলো ইমান ললে এটাৰ পৰা হিটো ভলিউম মাইনাস কৰিলো ইমান ললে সো প্ৰথম যেটো কোৱেশ্চন কৰিছে যে দুইটা ভলিউমক যদি আমি প্লাস বা মাইনাস কৰিছো তেতিয়া হলে তোমাৰ এৰৰ খিনি কিমান হ'ব মাইনাস কৰিলেও এৰৰ খিনি কি কৰিব লাগিব প্লাস কৰিব লাগিব আৰু তোমাৰ দুইটা যদি প্লাস হৈ আছে তেতিয়া এৰৰ খিনি কি কৰিব লাগিব প্লাসে কৰিব লাগিব ন সো তেতিয়া হলে টোটাল এৰৰটো কিমান হ'ব আমি হেতু উলিয়াই লম ওকে ডেল্টা ভি কিমান লাভ তোমাৰ ডেল্টা ভিটো কি হ'ব তোমাৰ 0.02 প্ৰথম ভুলখিনিৰ লগত সেকেন্ড প্ৰথম ভলিউমটো ধোৱা ভুলখিনিৰ লগত সেকেন্ড ভলিউমৰ ভুলখিনি মই কি কৰিছো এড কৰিছো ওকে সো কিমান হ'ব তেতিয়া হলে 0.03 centimeter cube আৰু এই ভুলখিনি কি হ'ব পাৰে প্লাস হ'ব পাৰে মাইনাস হ'ব পাৰে সো প্লাস মাইনাস 0.03 centimeter cube তেতিয়া হলে ফাইনাল ৰিজাল্টটো কি হ'ব therefore the final result কিমান হ'ব hence the final result of কি sum of volume কিমান হ'ব sum of volume সো ভলিউমক যদি আমি সাম কৰিছো তেতিয়া হলে কিমান হ'ব সাম কৰি পেলাই ইটো লগ হিটো প্লাস কৰি কিমান পাইছিলো 16.6 centimeter cube আৰু ভুল কিমান হৈ গ'ল 0.03 centimeter cube এনেকৈ এক্সপ্ৰেছ কৰিব লাগে বুজি পাইছা এৰৰ খিনি দেখুৱাই পেলাই আমি এড কৰিছো আৰু ফাইনেল ৰিজাল্ট অফ ডিফাৰেন্স অফ ভলিউম কিমান হ'ব সো ইটো ভলিউম পৰা হিটো ভলিউম যদি মাইনাস কৰো মাইনাস কৰোতে যেটো টোটাল ভলিউম পালো এটা ভলিউম পৰা ইটো ভলিউম মাইনাস কৰি যদি টোটাল ভলিউম পালো তাত ভুল কিমান হ'ল সো এটা পৰা হিটো মাইনাস কৰোতে কিমান পাইছিলো 3.8 centimeter cube আৰু ভুলখিনি কি হৈ গ'ল দুইটা ভলিউম মেজাৰমেন্ট কৰোতে যিখিনি ভুল ওলাইছিলে তুমি ভলিউম দুটাৰ ডিফাৰেন্সে উলিয়াইছা বা তুমি ভলিউমটাক এডে কৰিছা ভুলখিনি খৰাই কি কৰিব লাগিব তুমি এড কৰিব লাগিব সো এড কৰি পেলাই কিমান পালো 0.03 সো এই এৰৰখিনি কি হ'ব ডিফাৰেন্সটোৰ পৰা হি আইদাৰ প্লাসো হ'ব পাৰে মাইনাসো হ'ব পাৰে সো এইটো এক্সপ্ৰেছন ওকে সো ভলিউমৰ তোমাৰ এডিশনৰ এক্সপ্ৰেছনটো হৈ গ'ল এটো ভলিউম এটাৰ পৰা হিটো সাবষ্ট্ৰাকশনৰ এক্সপ্ৰেছনটো হৈ গ'ল এটো ওকে তো এখানলৈকে বুজি পালা সো নেক্সট তোমাৰ আৰু এটা আমি ম্যাথমেটিক্যাল প্ৰবলেম কৰিম এটো চোৱা এৰৰ্ছ ইন প্ৰডাক্ট সাপোজ ইফ z is equal to suppose a into b যদি এনেকৈ আছে তেতিয়াহলে z উলিয়াওতে হোৱা ভুলখিনি কিমান হ'ব a উলিয়াওতে হোৱা ভুলখিনি প্লাস b উলিয়াওতে হোৱা ভুলখিনি দেখিছানে এতিয়া এই খিনতে আমি এটা ইন্টাৰেষ্টিং কথা শিকিব লাগিব কথাটো কি ইয়াত আমি লিখোতে ইয়াক আমি এক্সপ্ৰেছ কৰোতে del z ক আমি ৰিলেটিভ এৰৰ ইন টাৰ্মছ অফ ৰিলেটিভ এৰৰ তাক আমি এক্সপ্ৰেছ কৰিব লাগিব ওকে কেনেকৈ তেতিয়াহলে সো ইফ z equal to a plus b del z divide by z or যেটো আসল ভ্যালু is equal to del a divide by a plus del b divide by v এইখিনতে বহুত লৰছলি ভুল কৰে যেতিয়া প্ৰডাক্ট হিচাপে থাকে না বহুতে কয় প্ৰডাক্ট হিচাপে থাকিলে এৰৰখিনি প্লাস কৰি দিলে হল নো যদি তোমাৰ এডিশন বা সাবট্ৰাকশন হিচাপে আছে তেতিয়া আমি এৰৰ বিলাক প্লাস কৰিছো কিন্তু যেতিয়া প্ৰডাক্ট হিচাপে থাকিব নহয় আমি এনেকৈ লিখলে ভুল হ'ব কিন্তু if z equal to a into b delta z is equal to suppose delta a plus delta b এটো শুদ্ধ নহয় ওকে শুদ্ধটো কি সে যদি হে z is equal to a into b suppose তোমাৰ area equal to length into breadth তেতিয়া লেংথ জুখুতে যদি ভুলটো ইমান হৈছে ব্ৰেথ জুখুতে যদি ভুলটো ইমান হৈছে তেতিয়া এৰিয়া জুখুতে ভুলটো কিমান হ'ব সেই ভুলটো উলিয়াওতে সদায় আমি কি কৰিব লাগিব ৰিলেটিভ এৰৰ আমি তাক ৰিলেটিভ এৰত এক্সপ্ৰেছ কৰিব লাগিব পাৰ্চেন্টেজ এৰত আমি এক্সপ্ৰেছ কৰিব লাগিব ওকে সো del z by z equal to কি হ'ব del a by a plus del b by b নেক্সট তোমাৰ যদি ডিভিজন হিচাপে থাকে এৰৰ্ছ ইন ডিভিজন সাপোজ if z is equal to
a divided by b এনেকেও থাকিব পাৰে সাপোজ তোমাৰ ডেনসিটি ইজ ইকুয়াল টু কি হয় মাস ডিভাইড বাই ভলিউম সো মাস জুখুতেও ভুল হৈ গল ভলিউম জুখুতেও ভুল হৈ গল তেতিয়ালে ডেনসিটি জুখুতে ভুল কিমান হ'ব ওকে সো ডেনসিটিৰ এক্সপ্ৰেশনটো কি a by b তেতিয়ালে ডেনসিটি জুখুতে হোৱা দেন এইটো সাপোজ del z জুখুতে হোৱা যিখিনি এৰৰ del z by z ইজ ইকুয়াল টু কি হ'ব del a by a plus del b by b এৰৰ খিনি আছে প্লাস কৰিব লাগিব সো কি বুজি পালা হি তোমাৰ প্ৰডাক্ট হিচাপে থাকক বা ডিভিজন হিচাপে থাকক এৰৰটো খদাই কম্বাইন কৰোতে কি হ'ব এৰৰ বিলাক আমি ৰিলেটিভ এৰৰ বিলাক এড কৰিব লাগিব ওকে ই ডিভাইড হৈ আছে বুলি ইয়াত হোৱা এৰৰ খিনি আমি ডিভাইড কৰি নহব এডেই কৰিব লাগিব বুজি পাইছা কথাটো ম্যাথমেটিক্যাল প্ৰবলেম এটা কৰিম তেতিয়া ক্লিয়াৰ হৈ যাব বেছি ভালকে নেক্সট তোমাৰ এইটো এই ম্যাথমেটিক্যাল প্ৰবলেমটো আমি কৰি চাম ওকে এই কোৱেশ্চন তোমালোকৰ পৰীক্ষাৰ বোৰ্ডতো বহুত খুদে কোৱেশ্চনটো যে the length and breadth of a rectangle are length or দিছে তোমাৰ এইটো breadth or দিছে তোমাৰ এইটো ঠিক আছে তেতিয়াহলে জুখুতে হোৱা ভুলখিনি কিমান হ'ব ঠিক আছে তো কেনে কৰিম সো ইয়াতে কি হ'ব তোমাৰ সলিউশন কেনে কৰিম length এইটো breadth এইটো তেতিয়াহলে এৰিয়া জুখুতে ভুল কিমান হ'ব সো এৰিয়া আমি এৰিয়া ইকুৱেল টু কি হয় তোমাৰ length into breadth ওকে তেতিয়ালে এৰিয়া জুখুতে ভুল কিমান হ'ব এৰিয়া জুখুতে হোৱা ভুলটো কি কেনেকৈ উলিয়াম আমি length জুখুতে হোৱা ভুলখিনি প্লাস কি breadth জুখুতে হোৱা ভুলখিনি ওকে এনেকুৱা নহয়নে বাৰু এটা lengthৰ এক্সপ্ৰেশন দিয়া আছে lengthৰ এক্সপ্ৰেশন দিতে তোমাৰ কি দিছে যে length জুখুতে হোৱা ভুলখিনি কিমান 0.4 আৰু breadth জুখুতে হোৱা ভুলখিনি কিমান 0.2 তেতিয়া হলে এৰিয়া ইকুৱেল টু কিমান হ'ব আমি জানিব লাগিব এৰিয়া কিমান হল এৰিয়া ইকুৱেল টু কি length into breadth so 4 into 2 so কিমান হৈ গল তোমাৰ 8 মিটাৰ স্কয়াৰ এটো হৈছে এৰিয়াটো আমি এৰৰ লিমিট কনসিডাৰ নকৰাকৈ আমি যেটো এৰিয়া পাইছো হেটো হৈছে 8 মিটাৰ স্কয়াৰ তেতিয়ালে ডেল্টা এ কিমান ডেল্টা এটো উলিয়াই দিয়া ডেল্টা এ কিমান ডেল্টা এ কেনেকৈ উলিয়াম এইটো ডেল্টা l by l প্লাস ডেল্টা b ডিভাইড বাই b ইনটু কি এটো a টো যদি ইফালে গুজি যায় কি হ'ব ইনটু a ওকে সো ডেল্টা l ডিভাইড বাই l l জুখুতে হোৱা ভুলখিনি ডেল্টা l ডিভাইড বাই l মানে কি ডেল্টা l কিমান আছে 0.4 ডিভাইড বাই l কিমান আছে 4 ওকে প্লাস ডেল্টা b কিমান আছে 0.2 ডিভাইড বাই b কিমান আছে ব্ৰেথ কিমান আছে 2 ওকে ইনটু কি এৰিয়া কিমান পালো আমি 8 ওকে এই কোৱেশ্চনটো হ'ব এনেকৈ কৰিব লাগিব দেখিছানে অকমান ট্ৰিক আছে তোমাৰ কোৱেশ্চনটো ইমান টান নহয় ইজি কোৱেশ্চন ওকে লেংথৰ এক্সপ্ৰেশন আছে এটো ব্ৰেথৰ এক্সপ্ৰেশন আছে এটো তেতিয়ালে এৰিয়া উইথ এৰৰ লিমিট আমি লিখিব লাগিব সো আমি কি কৰিলো প্ৰথমতে এৰিয়াটো উলিয়াই ললো এৰিয়া ইকুৱেল লেংথ ইনটু ব্ৰেথ সো ডেল্টা a ইকুৱেল টু কি হ'ব ডেল্টা a by a ইকুৱেল টু কি হ'ব ডেল্টা l by l প্লাস ডেল্টা b by b ওকে সো ডেল্টা a ইকুৱেল টু কি হ'ব ডেল্টা l by l ইনটু ডেল্টা b by b ইনটু a সো ডেল্টা l by l কেনেকৈ এটো হৈছে ডেল্টা l এটো l প্লাস ডেল্টা l এনেকৈ নিলিখে জানো এক্সপ্ৰেশনটা সো ডেল্টা l by l প্লাস ডেল্টা b by b ইনটু কি হ'ব তোমাৰ 8 সো এটো কৰিছা এটো কিমান লাভ এটো গল 0.1 এটো গল 0.1 into 8 so 0.1 into 0.1 0.1 plus 0.1 into 8 so কিমান হ'ব 0.2 into 8 okay so delta a is equal to lale 0.2 into 8 so কিমান লাভ 1.6 মিটাৰ স্কয়াৰ so ভুলখিনি হৈ গল তোমাৰ এৰিয়া জুখতে হোৱা 1.6 মিটাৰ স্কয়াৰ তেতিয়া হলে কেনেকৈ লিখিম ফাইনাল এক্সপ্ৰেশনটো ফাইনাল এক্সপ্ৰেশন কেনেকৈ লিখিম therefore find area with error limit so expression of area so area আমি কেনেকৈ এক্সপ্ৰেস কৰিম expression of area with error limit কেনেকৈ এৰিয়া কিমান হল কেনেকৈ ৰিপ্ৰেজেন্ট কৰিম কিমান লাইছিল তোমাৰ 8 মিটাৰ স্কয়াৰ তাৰ লগত এৰৰ খিনি কি হ'ব প্লাস মাইনাস 1.6 মিটাৰ স্কয়াৰ আমি তা কেনেকৈ লিখিব লাগিব ওকে expression of area গম পালানে so this is the way to find the area when length and breadth errors are given length and breadth expressions are given with error limits আমি area ক এক্সপ্ৰেস কৰিব লাগিব ঠিক এনেকৈ ওকে বুজি পাইছা নেক্সট ক্লাছত আমি এখিনি আমি কোলৈকে পঢ়িলো errors in তোমাৰ multiplication and division next class তুমি আমি errors তোমাৰ
পাৱাৰ হিচাপে যদি থাকে সাপোজ ভলিউম v = 4/3 পাই r কিউব সো কিউব হিচাপে আছে না তাত পাৱাৰ হিচাপে আছে তেতিয়া আমি কেনেকৈ এৰৰ উলিয়াম ওকে আৰু তাৰ লগত ৰিলেটেড আমি কেইটামান ম্যাথমেটিক্যাল প্ৰবলেম কৰিম ঠিক আছে সো আজিলৈ আহিছো এভৰিৱান ষ্টে টিউনড উইথ শাৰ্পি ক্লাसेছ বাই বাই ওকে নেক্সট ক্লাছত লগ পাম সকলোকে